Hello guys, একটা brand new video welcome কৰো সো আজি আমি ডেৰিভেটিভ স্টাৰ্ট কৰিব গৈ আছো প্ৰিভিয়াসলি আমি 16 টা লেকচাৰ ইউজ কৰি পেলাই আমি কন্টিনিউটি হেক কৰিছো ওকে আৰু ফৰ দোজ ষ্টুডেন্টস যোনে আজি ফাৰ্স্ট টাইম এইটো ভিডিও চাই আছে ওপৰ লিংকত কন্টিনিউটিৰ গোটেইবোৰ প্লেলিষ্ট আছে ওকে তো ওপৰ আই বাটনত চাই পেলাই তোমালোকে কন্টিনিউটিৰ ভিডিও চাব পাৰা সো আজি আমি কন্টিনিউটি হেক কৰি পেলাই ডেৰিভেটিভত ভৰি দিম ওকে সো লাইক প্ৰিভিয়াস ভিডিওত মই কৈছিলো কি আমি ইমান ডিটেইলছত নহমাও ওকে এইটো ফৰ্মুলা যে এইটো ফৰ্মুলা দেখিবা কৰবা dy by dx equal to limit h tends to 0 ওপৰত আছে f of x plus h minus f of x by h এইটো ফৰ্মুলা আমি ক্লাস 11 ত তাৰ কনসেপ্টটো শিকো এইটো ফৰ্মুলা কোড পৰা আহে এইটো বস্তু আমি ক্লাস 11 ত শিকো সো মই এইটো ফৰ্মুলা এতিয়া এক্সপ্লেইন নকৰো কি এইটো ফৰ্মুলাৰ অৰিজিন কি হয় কিয় এইটো ফৰ্মুলা ডেৰিভেটিভৰ ফৰ্মুলা এইটো কিয় হয় Okay, আমি just simply আমি formulas ত ধ্যান দিম because আমি ইমান টাইম দিব নোৱাৰো সো কন্টিনিউটিত আমি 16 টা ভিডিওস আমি কন্টিনিউটিত বনাইছো আৰু এটো জাস্ট এটা এক্সাৰসাইজ আছে আৰু এটা ডেৰিভেটিভত কিমানটা এক্সাৰসাইজ আছে তোমালোকে নিজে গম পোৱা সো ডেৰিভেটিভত ইমান টাইম দিব নোৱাৰো মই সো জাস্ট ফৰ্মুলাছত ফোকাস কৰিম আৰু প্ৰসেস ব্লকত ফোকাস কৰিম ফৰ এক্সাম্পল চেইন ৰুল আছে প্ৰডাক্ট ৰুল আছে কোৱেশ্চন ৰুল আছে এইবিলাক ৰুলছতে ধ্যান দিম আৰু ফৰ্মুলাছত ধ্যান দিম আৰু আমি ফোকাস কৰিম কোৱেশ্চন সলভ কৰিব কাৰণে এটো আমাৰ টাৰ্গেট হ'ব हाँ आमी एटू बस्तु चाइ आछा स्क्रीनत एटू बस्तुत आमी नुहुमाও बिकज एटू क्लास 11 ৰ कन्सेप्ट आছিলে जेते आमी लिमिट्स एंड डेरिवेटिव पढो क्लास 11 तेते एटू बस्तु हिका হয় हां सो आमी इमान डिटेल्सत नुहुमाও आमी जस्ट आजिर भिडियोत आमी फर्मुलास ब्लैक डिस्कस करिम सो मोर तार एटा पेज আছে ইয়াত এটু জেৰক্স পেজ হয় ইয়াত বহুত ফৰ্মুলাস আছে এটু মই মোৰ ষ্টুডেন্টস ব্লকক দিউ যেতিয়া হেনতে এটু চ্যাপ্টাৰ স্টাर्ट কৰে সো আজি আমি একটা ফৰ্মুলাস ডিসকাস কৰো আৰু তোমালোকে একটা বস্তু নিজৰ ফেয়াৰ কপিত নোট ডাউন কৰিবা ওকে সো কপি তিনটা হ'ব লাগে হা এটা ষ্টুডেন্টৰ তিনটা কপি হ'ব লাগে এটা হ'ব লাগে টিউশন কপি যোনটো হি টিউশনত বহি পেলাই লিখে এটা হ'ব লাগে প্ৰেক্টিস কপি আৰু এটা হ'ব লাগে ফেয়াৰ কপি কি হয় যোনটো তুমি এক্সামৰ টাইমত চাও পাৰা এক্সামৰ টাইমত তুমি এটা কপি পৰা গুটেবোৰ কোৱেশ্চন আনসাৰ দেখি পাবা এটু কপি কোৱা হ'ব ফেয়াৰ কপি হা ধুনিয়াকে লিখিবা যত তুমি এনিৱেজ আমি স্টাৰ্ট কৰো সো ফাৰ্স্ট ফৰ্মুলা যোনটো আমি ডিসকাস কৰিম এটো হয় আমাৰ d by dx of x ইয়াৰ ভ্যালু আহে 1 আমি এতিয়া সো d by dx এটো কোৱা হয় ডিফারেন্সিয়েটিং উইথ রেসপেক্ট টু x বিকজ তলত আমাৰ কি আছে তলত আমাৰ x আছে না সো এটো কোৱা হয় ডিফারেন্সিয়েটিং উইথ রেসপেক্ট টু x তুমি যদি দেখা d by dy লিখা আছে এটো কোৱা হ'ব ডিফারেন্সিয়েটিং উইথ রেসপেক্ট টু তলত y আছে না y ওকে সো যদি মই x of differentiate কৰো with respect to x তেতে মই 1 পাম আৰু সিমিলারলি মই যদি d by dy of y কৰো মই 1 পাম y অক differentiate কৰি আছো with respect to y তো 1 পাম আই হোপ কনসেপ্টটো বুজি আছা হা কি কৰিলে কি আহে এটো আসলে আমাৰ ফাৰ্স্ট ফৰ্মুলা সেকেন্ড ফৰ্মুলা সোৱা এবাৰ মই d by dx লিখিছো আৰু ইয়াত মই y লিখিছো বেলেগ এটা ফাংশন সো এটা x y এটা ফাংশনস হয় হা y বেলেগ এটা ফাংশন হ'ব সো এতিয়া কি হ'ব গম পয় এটা ক্যান্সেল আউট ন হ'ব ইয়াত যেনেকুৱা x আৰু x আসলে তো সো ইন এ ওয়ে ইউ ক্যান থিংক কি ক্যান্সেল হৈ গল না বাট ইয়াত ক্যান্সেল নহব তুমি লিখিব লাগিব dy by dx ওকে এটো হয় আমাৰ পিওর dy by dx কৰ পৰা আহে যেতিয়া তুমি এটা ফাংশন y এটা ফাংশন হ'ব y না y fx তুমি গম পোৱা এটা ফাংশন y তুমি ডিফারেন্সিয়েট কৰি আছা উইথ রেসপেক্ট টু x তেতিয়া dy by dx আহে আমাৰ থাৰ্ড ফৰ্মুলা হ'ল d by dx of a into x মানে এইটো এটা কনস্ট্যান্ট হয় a কি হয় এটা কনস্ট্যান্ট মানে তাৰ ভ্যালু ফিক্স থাকিব তুমি এনেকুৱা পাব পাৰা d by dx of 7x এটো এটা 7 একটা কনস্ট্যান্টক ৰিপ্ৰেজেন্ট কৰি আছে তো এটা কথা হ'ল যদি কনস্ট্যান্ট থাকে তে কি হয় যেতিয়া কনস্ট্যান্ট থাকে আমাৰ কনস্ট্যান্টটো আগত গুছি যায় ওকে আগত আহি যায় তাৰ পিছত d by dx of কি বাছিছে সো d by dx of অকল x এ বাছিছে সো x আহিব আৰু এইটো ভ্যালু জানা 1 আহে d by dx of x যদি 1 আহে সো এটো হ'ব a into 1 সো ইয়াৰ ভ্যালু আহে a সো মই যদি ইয়াক এইটো বস্তু ধুনিয়াকে লিখিব বিচাৰো তো মই কি ক'ব পাৰো d by dx of ax মই পাম অকল a ঠিক আছে না সো এটা एग्जांपल চাইলো যদি আমাৰ তাত আছে d by dx of suppose 8x সো এটো কি হ'ব 8 আগত আহি যাব 8 আগত আহি যাব আৰু বাছিব অকল d by dx of x কিকি এটা x আছে সো এটো হৈ যাব 8 into 1 বিকজ ইয়াৰ ভ্যালু 1 আমি গম পাও সো এটো হৈ যাব আমাৰ 8 ঠিক আছে বহুত ইজি সো বেসিক ফৰ্মুলাস হয় কিন্তু এবলাক বস্তু লাইক
এতিয়া যেনেকৈ তুমি গম পোৱা কি 2 + 2 কৰিলে 4 আহে ইয়াত বুজিব কি আছে ইয়াত বুজিব একো নাই বাট তুমি এইটো বস্তু পূৰা লাইক তোমাৰ ডিএনএত সোমাই গ'ল না কি প্লাছ কি হয় মাইনাছ কি হয় 2 - 2 কৰিলে আমি 0 পাওঁ এইবিলাক বস্তু তোমাৰ ডিএনএত সোমাই গ'ল ক'ব পাৰা চ' চিমিলাৰলি এইকেইটা বস্তু যে আমি এতিয়া পঢ়ি আছোঁ d/dx(x) এইকেইটা বস্তু ট্ৰাই কৰা কি তোমাৰ ডিএনএত সোমাই যায় এটলিষ্ট যিমান দিনলৈকে তুমি কেলকুলাছ কৰিবা অ'কে চ' আমি কিমান ফৰ্মুলালৈকে কৰিছোঁ আমি থাৰ্ড ফৰ্মুলালৈকে কৰিছোঁ এতিয়া আমি ফ'ৰ্থ ফৰ্মুলাত যাওঁ ফ'ৰ্থ ফৰ্মুলা চ' আমাৰ ফ'ৰ্থ ফৰ্মুলা হ'ল d/dx অফ অকল এটা কনষ্টেণ্ট এ ছাপ'জ আমি খালি ডিফাৰেঞ্চিয়েট কৰিব লাগে এটা কনষ্টেণ্ট এ চ' এতিয়া কি হ'ব তো এতিয়া হ'ব এটা কনষ্টেণ্টক ডিফাৰেঞ্চিয়েট কৰিলে আমি পাওঁ 0 চিম্পল কথা আৰু একো এটা ডিছকাছ কৰিবলৈ নাই যেতিয়া অকল এটা কনষ্টেণ্ট বহি আছে ইয়াক ডিফাৰেঞ্চিয়েট কৰিলে আমি পাওঁ 0 আৰু আমি অলপ আগত কি পঢ়িছিলোঁ d/dx অফ a ইনটু এক্স হ'লে কি হয় কনষ্টেণ্ট যেতিয়া কিবা এটা ভেৰিয়েবল লগত মাল্টিপ্লাই হৈ থাকে তেতিয়া কনষ্টেণ্টটো আগত গুচি যায় কনষ্টেণ্ট আগত গুচি ইয়াতে আহি যায় আৰু d/dx অফ এক্স থাকে এইটোৰ ভেলু আহে আমাৰ 1 চ' a ইনটু 1 কৰি মই কিমান পাওঁ a ইনটু 1 কৰি মই পাওঁ অকল a তো গম পাইছা কি d/dx অফ a x কৰিলে মই a পাওঁ কিন্তু d/dx অফ অকল a থাকিলে মই কিমান পাওঁ 0 আই হোপ বস্তুবোৰ ক্লিয়াৰ হৈ আছে চিম্পল যদি মই এটা কনষ্টেণ্টক ডিফাৰেঞ্চিয়েট কৰোঁ মই 0 পাম কিন্তু কনষ্টেণ্ট লগত এটা যদি ভেৰিয়েবল মাল্টিপ্লাই হৈ আছে অ'কে এইটো হ'ল কনষ্টেণ্ট এইটো হ'ল ভেৰিয়েবল a মানে কনষ্টেণ্ট x মানে ভেৰিয়েবল তো a আগত গুচি যায় তাৰপিছত কি থাকে d/dx অফ x মানে 1 চ' a ইনটু 1 মানে a আই হোপ বস্তুবোৰ ক্লিয়াৰ হৈ আছে হা মই ভালকৈ লাহে লাহে বুজাই আছোঁ এতিয়া আমি নেক্সট ফৰ্মুলাত যাওঁ ফিফ্থ ফৰ্মুলা এইটো হ'ব d/dx অফ ax প্লাছ b আৰু এটা কনষ্টেণ্ট হ'ব হা চ' এতিয়া চোৱা এটা ব্ৰেকেটৰ ভিতৰত আছে যোনটো বস্তু এতিয়া আমি ব্ৰেকেটটো খুলিলে হ'ব d/dx অফ ax আৰু মাজত কি আছে প্লাছ আছে চ' প্লাছ ইয়াত আহিব আকৌ d/dx অফ ইয়াত কি আছে b অ'কে চ' এইটো বস্তু যদি মই ভালকৈ লিখিব বিচাৰোঁ এতিয়া ইয়াৰ ভেলু গম পাওঁ আমি কি আহে ইয়াৰ ভেলু আহে অকল a চোৱা এতিয়া মই লাহে লাহে কিছুমান ষ্টেপছ এতিয়া এইটো বস্তু কিন্তু মই আকৌ ভাঙি পেলাই কৰিব নালাগে কিয় মই একবাৰ যদি মোৰ ব্ৰেইনে বুজি পাই গ'ল কি d/dx অফ ax কৰিলে ইভেঞ্চুৱেলি মই a পাওঁ তো মই এইটো বস্তুক এনেকুৱাকৈ শিকি ল'ম মই এইটো বস্তুক কিন্তু আৰু আকৌ মই ভাঙিম আগত লৈ যাম d/dx অফ নাই কিছুমান বস্তু নিজৰ ব্ৰেইনক শিকাই লোৱা কি মই এতিয়া শিকি গৈছোঁ কি d/dx অফ ax কৰিলে মই a পাম অ'কে না তো ইয়াত মই a পাইছোঁ আৰু d/dx অফ b মানে এটা কনষ্টেণ্ট জাষ্ট লাইক a এটা কনষ্টেণ্ট b এটা কনষ্টেণ্ট চ' d/dx অফ b কৰিলে মই 0 পাম কিয় কনষ্টেণ্টক ডিফাৰেঞ্চিয়েট কৰিলে মই b পাওঁ হা এইটো বস্তু নিজক শিকাই লোৱা চ' ইয়াৰ ভেলু অকল a আহি আছে অ'কে চ' এইটো আছিলে আমাৰ ফিফ্থ ফৰ্মুলা নেক্সট আমি আগবাঢ়োঁ অ'কে এতিয়া আমি যোনটো ফৰ্মুলা ডিছকাছ কৰিব গৈ আছোঁ এইটো হ'ল আমাৰ ডিফাৰেঞ্চিয়েশ্যন চব পৰা ডাঙৰ ফৰ্মুলা চব পৰা বেছি ইউজ হোৱা ফৰ্মুলা এইটো হ'ল d/dx অফ এইটো আমাৰ ছিক্সথ ফৰ্মুলা হয় হা d/dx অফ x টু দি পাৱাৰ n অ'কে x টু দি পাৱাৰ n তো এইটোত কি হয় আমাৰ যোনটো n থাকে না nটো আগত আহি যায় n আগত আহি যায় তাৰপিছত x লিখিবা তুমি ইয়াতে কি আছিলে x টু দি পাৱাৰ n আছিলে ইয়াত হ'ব x টু দি পাৱাৰ n -1 অ'কে বুজিব ট্ৰাই কৰা এনেকুৱা ইমেজিন কৰিব পাৰোঁ -1 কিয় হৈছে বিকজ এটা n আগত আহি গ'ল চ' এইটো হ'ল আমাৰ ভেলিউ x টু দি পাৱাৰ n এইটোৰ কিছুমান এক্সাম্পলছ কৰোঁ এতিয়া আমি হা এক্সাম্পলছ কৰিব পেলাই বুজিব ট্ৰাই কৰোঁ ছাপ'জ আমাৰ তাত কুৱেশ্যন আছে d/dx অফ x টু দি পাৱাৰ 2 এইটো কি হৈ যাব 2 আগত আহি যাব গম পোৱা 2 আগত আহি গ'ল তাৰপিছত x টু দি পাৱাৰ 2 - 1 হ'ব চ' এইটো হৈ যাব 2x কিয় এইটো পাৱাৰ 1 হৈ গ'ল চ' পাৱাৰ 1 আমি নিলিখোঁ ডেট মিনছ আমি কি গম পাইছোঁ d/dx অফ x স্কুৱেৰ কৰিলে 2x আহে আৰু এইটো ওৱান অফ দ্য মষ্ট কমন ডিৰাইভেটিভ যোনটো আমি কৰিম এতিয়া চোৱা এটা বস্তু চোৱা d/dx অফ x या फिर x টু দি পাৱাৰ 1 যোনটো প্ৰথম ফৰ্মুলা আমি কৰিছিলোঁ এইটো প্ৰথম ফৰ্মুলা আমি যদি এইটো ফৰ্মুলা দি পেলাই ব্ৰেক কৰিব বিচাৰোঁ কি হ'ব চ' x মানে x টু দি পাৱাৰ 1 চ' 1 আগত আহি যাব আমি নিলিখোঁ অকল x আছে আৰু x টু দি পাৱাৰ 1 - 1 হ'ব ন 1 আগত আহি গ'ল আমি লিখা নাই এইটো 1ক চ' এইটো কি হৈ যাব x টু দি পাৱাৰ 1 - 1 মানে 0 আৰু এনিথিং টু দি পাৱাৰ 0 মানে 1 আৰু আমিতো এইটোৰ ভেলুৱে পাইছিলোঁ না d/dx অফ x কৰিলে 1 পাওঁ চ' আমি এইটো ফৰ্মুলা দি পেলাই আমি x d/dx অফ xকো ব্ৰেক কৰি দিছোঁ যোনটো 1 দিয়ে অ'কে আই হোপ বস্তুবোৰ ক্লিয়াৰ হৈ আছে চ' মোৰ ইণ্টেনশ্যন এট দিছ মমেণ্ট খালি মই তোমালোকক ফৰ্মুলা ভালকৈ বুজাই দিব পাৰোঁ চ' দেট আমি যেতিয়া কুৱেশ্যন কৰিম তেতিয়া এইবিলাক বস্তু ইমান হাৰ্ড নহ'ব মোৰ ৰেডিঅ'ছ কেইটা আকৌ ষ্টাৰ্ট হৈ গ'ল অ'কে এনিৱেজ নেক্সট কুৱেশ্যন এতিয়া আমি কিমান নম্বৰ ফৰ্মুলা কৰিম 7th ফৰ্মুলা আমাৰ 7th ফৰ্মুলা চোৱা
7 ফৰ্মুলা কৈছে d by dx of e to the power x. এতিয়া চোৱা e to the power x এটা এক্সপনেনশিয়েল ফাংচন এক্সপনেনশিয়েল ফাংচন আমাক এক্সপনেনশিয়েল ফাংচনে দিয়ে আৰু এইটো অনলি ফাংচন বুজিব ট্ৰাই কৰা e to the power x হ'ল অনলি এইটো এনেকুৱা এটা বস্তুৱে আছে যাক ডিফাৰেঞ্চিয়েট কৰিলে আমি সেম বস্তুটোৱে পাওঁ এনেকুৱা কিন্তু আৰু একো বস্তু নাই যাক ডিফাৰেঞ্চিয়েট কৰিলে আমি সেম বস্তু পাওঁ মনত থবা e to the power x অনলি বস্তু হয় যাক ডিফাৰেঞ্চিয়েট কৰিলে আমি সেম বস্তুটোৱে পাওঁ e to the power x এ পাওঁ আমি এইবিলাক বস্তু মনত থবা নেক্সট ফৰ্মুলা চোৱা d by dx of মই ক'ব পাৰোঁ a to the power x অ'কে কিবা কনষ্টেণ্ট to the power x ফৰ এক্সাম্পল মই যদি লিখোঁ d by dx of 7 to the power x এইটো কি হ'ব এইটো বস্তু আমি এইটো ফৰ্মুলা দি পেলাই ব্ৰেক কৰিম চ' এইটোৰ ভেলু হয় a to the power x লিখিবা তাৰপিছত log a অ'কে এইটো হ'ল ফৰ্মুলা a to the power x log a মানে ইয়াৰ ভেলু হ'ব a d by dx of 7 to the power x দেখিছা ইয়াৰ ভেলু হ'ব 7 to the power x log 7 অ'কে আই হোপ বস্তুবোৰ বুজি আছে সব ফৰ্মুলাৰ খেল হৈ আছে ঠিক আছে ফৰ্মুলাছবিলাক ভালকৈ মাথাত থবা আৰু সব কুৱেশ্যন ইজিলি কৰিব পাৰিবা চ' নেক্সট ফৰ্মুলা চোৱা এইটো হ'ল d by dx of root x এইটোৰ ভেলু কি হ'ব চোৱা এইটো আমি ব্ৰেকডাউন কৰোঁ হা এইটোৰ ভেলু ব্ৰেকডাউন কৰোঁ পাছত আমি তাত লিখি দিম d by dx of root x এই তোমালোকে গম পোৱা কি root x মানে কি হয় x to the power 1/2 আহিব না ৰুটক ব্ৰেক কৰিলে কি আহে পাৱাৰ 1/2 আহে চ' ইয়াক মই লিখিব পাৰোঁ d by dx of x to the power half এতিয়া মই এইটো ফৰ্মুলা d by dx of x to the power n is equal to n x n minus 1 এইটো ফৰ্মুলা যদি ইউজ কৰোঁ ইয়াত চ' এইটো কি হৈ যাব ইয়াতে n কি হয় ইয়াতে n হ'ল আমাৰ হাফ অ'কে চ' হাফ আগত আহি যাব হাফ আগত আহি যোৱাৰ পাছত x to the power কি আহে যোনটো n থাকে এইটোৰ পৰা 1 মাইনাছ কৰি দিব লাগে চ' হাফ লিখিছোঁ মই x to the power এতিয়া ইয়াৰ ভেলু কি হয় হাফ মাইনাছ 1 হাফ মাইনাছ 1ৰ ভেলু হয় মাইনাছ হাফ ঠিক আছে হাফ মাইনাছ 1ৰ ভেলু হয় মাইনাছ হাফ চ' এইটো হৈ যাব 1/2 এতিয়া চোৱা ইয়াক ফ'কাছ কৰাচোন তোমালোকে গম পোৱা চাগে x to the power মাইনাছ m থাকিলে এইটো হৈ যায় 1/x to the power m ইণ্ডাইচিছ অ'কে স্কুলৰ এইটো বস্তু হয় কিন্তু হা x to the power মাইনাছ m থাকিলে এইটো হৈ যায় 1/x to the power m চ' ইয়াত x to the power মাইনাছ হাফ থকাৰ কাৰণে এইটো হৈ গ'ল 1/x to the power হাফ এইটো x তলত গুচি গ'ল হা চ' এইটোক মই ক'ব পাৰোঁ 1/2 এতিয়া ইয়াক ফ'কাছ কৰা এইটো কি হয় x to the power হাফৰ ভেলু কি হয় ৰুট x আমি গম পাওঁ না x to the power হাফৰ ভেলু আহে ৰুট x চ' মই ক'ব পাৰোঁ এইটো কিমান আহিছে এইটো আহিছে 1/2 ৰুট x অ'কে চ' এইটো ছেইম বস্তু মই ইয়াত লিখি দিওঁ ইয়াৰ ভেলু কি হ'ব 1/2 ৰুট x চোৱা একেটা বস্তু কিন্তু ডাইৰেক্ট শিকি লোৱা হা আমি এতিয়া ৰুট xক ডিফাৰেঞ্চিয়েট কৰোঁ তেতিয়া আমি কি ভেলু পাওঁ 1/2 ৰুট x পাওঁ আমি নেক্সট চোৱা নম্বৰ 10 এইটো হ'ল d by dx of log x অ'কে log x টো আমাক দিয়ে 1/x ষ্ট্ৰেইট ফৰৱাৰ্ড 1/x দিয়ে চ' এইবিলাক বহুত চিম্পল ফৰ্মুলাছ হয় এইবিলাক বস্তু চোৱা চাৰ্ট বনোৱা এটা আৰু চাৰ্ট বনাই পেলাই নিজৰ পঢ়া টেবুলৰ ওচৰত লগাই দিয়া তেতিয়া কি হ'ব কুৱেশ্যন কৰাৰ টাইমত যেতিয়া তুমি ডাউটত থাকিবা ফটককৈ চ' ফৰ্মুলাছবিলাক কেনেকুৱা ইউজ কৰিব লাগে মই তোমাক শিকাই দিওঁ হা ফৰ্মুলাছবিলাকক মানে বাই হাৰ্ট নকৰিবা একদম 1 1 7 1 2 7 এনেকুৱা নহয় ফৰ্মুলাছবিলাক নিজৰ ওচৰত থ'বা মই যে এইটো পাৰ্ট পেজ জেৰক্স কৰোঁ এইটো জেৰক্স কৰি পেলাই মই ষ্টুডেণ্টক দি দিওঁ আৰু সিহঁতক মই কওঁ তোমালোকে কুৱেশ্যনছবিলাক মই কুৱেশ্যন সিহঁতক ছল্ভ কৰিব দিওঁ হা প্ৰচেছ সিহঁতে দিমাগৰ পৰা ওলায় কিন্তু এইটো প্ৰচেছক হেল্প কৰিব কাৰণে যোনটো ফৰ্মুলা লাগে ফৰ্মুলা সিহঁতৰ ওচৰত থাকে প্ৰেক্টিছ কৰাৰ টাইমত এইটো ওচৰত থ'বা এইটো চাই এনেকুৱা এটা টাইম আহি যাব যেতিয়া তোমাৰ এইটো ফৰ্মুলা চাবই নালাগিব বিকজ যেতিয়া তুমি log x পাবা তোমাৰ দিমাগে অলৰেডি ক'ব কি মই জানো log x ইজ ইকুৱেল টু 1/x এইটো বেষ্ট তৰিকা হয় শিকাৰ টাইমত তুমি যদি এইটো ফৰ্মুলা চাৰ্টক চাই তুমি শিকা তেতিয়া তোমাৰ কি হ'ব শিকিবৰ কাৰণে বেছি ইজি হ'ব ৰেডাৰ দেন তুমি এইটো বস্তু মানে মেমৰাইজ যদি কৰা log x ইকুৱেল টু 1/x log x ইকুৱেল টু 1/x অ'কে আই হোপ তেনেকুৱা নকৰিবা চ' নেক্সট ফৰ্মুলা হ'ল আমাৰ এতিয়া আমি ট্ৰিগনমেট্ৰিকেল ফৰ্মুলাছ কিছুমান চাওঁ চ' d by dx of sin x কৰিলে আমি কি পাওঁ cos x ক'ৰ পৰা আহিছে কিয় আহিছে এইবিলাক আমি ডিছকাছ নকৰোঁ অকল ফৰ্মুলাছ লিখি আছোঁ d by dx of cos x কৰিলে আমি পাওঁ মাইনাছ অফ sin x অ'কে তাৰপাছত 13 14 15 এইটো হ'ল d by dx of 10x sec square x d by dx of cot x কৰিলে পাওঁ আমি মাইনাছ অফ cosec square x তাৰপাছত d by dx of আৰু কি আছে sec x কৰিলে পাওঁ আমি sec x 10x অ'কে আৰু ফাইনেলি
যদি আমি ডি বাই ডি এক্স অফ কজেক এক্স কৰোঁ তেতিয়া আমি কিমান পাম মাইনাছ অফ কজেক এক্স কট এক্স এতিয়া ইয়াত কিছুমান বস্তু তোমালোকে বুজিব লাগিব হা কিছুমান বস্তু তোমালোকে অবজাৰ্ভ কৰিব লাগিব চ' মই দেখাই দিওঁ যোনকেইটা ট্ৰিগনমেট্ৰিকেল ফাংচন গম পোৱা 6টা ট্ৰিগনমেট্ৰিকেল ফাংচন আছে আমাৰ তাত চাইন কছ টেন কট চেক কজেক যোনকেইটা ট্ৰিগনমেট্ৰিকেল ফাংচনছ চি পৰা ষ্টাৰ্ট হয় মই চব বস্তু বুজাই দিম কিন্তু হা ইয়াতে ট্ৰিগনমেট্ৰিৰ বহুত ডাঙৰ ৰোল আছে চোৱা কেলকুলাছত যে আমি সোমাইছোঁ আমাৰ ইয়াত ট্ৰিগনমেট্ৰিৰ বহুত ডাঙৰ ৰোল থাকিব আৰু এইটো বস্তু তুমি গম পাবা যেতিয়া তোমালোকে ইণ্টিগ্ৰেশ্যন কৰা ষ্টাৰ্ট কৰিবা ইণ্টিগ্ৰেশ্যন কৰাৰ মতে গম পাবা কি ট্ৰিগনমেট্ৰিৰ কিমান ডাঙৰ ৰোল থাকিব আমাৰ কেলকুলাছত চোৱা যোনকেইটা ফাংচন চি পৰা ষ্টাৰ্ট হয় একেটা ফাংচনৰ যোনটো ডেৰাইভেটিভ হয় এইটো নেগেটিভ হয় এইটো বস্তু অবজাৰ্ভ কৰিছানে অ'কে চ' এতিয়া মই এটা বস্তু বুজাই দিওঁ কোনকেইটা ফাংচন চি পৰা ষ্টাৰ্ট হয় চি পৰা ষ্টাৰ্ট হোৱা ফাংচন মানে কমপ্লিমেণ্টেৰী ক'ব পাৰা অ'কে ফৰ এক্সাম্পল চোৱা চাইন আমি যে চাইন কওঁ চাইন একচুৱেলি হয় SINE আৰু ইয়াৰ কমপ্লিমেণ্টেৰী এংগল হ'ল চাইন টেনজেণ্ট তাৰ কমপ্লিমেণ্টেৰী হ'ল টেনজেণ্ট আৰু মই ইয়াত লিখি আছোঁ ছেকেণ্ড তাৰ কমপ্লিমেণ্টেৰী হ'ল ছেকেণ্ড এতিয়া আমি ইয়াকে কওঁ চাইন ইয়াক কওঁ কছ ইয়াক কওঁ টেন ইয়াক কওঁ কট ইয়াক কওঁ চেক আৰু ইয়াক কওঁ কোচেক অ'কে এটা বস্তু বুজিব ট্ৰাই কৰা কমপ্লিমেণ্টেৰী ৰিলেশ্যনটো কি হয় চাইন যে কচাইনৰ লগত ৰিলেশ্যন বনাইছে টেনজেণ্ট টেনজেণ্ট বনাইছে টেন কটৰ লগত বনাইছে আৰু চেক বনাইছে কোচেকৰ লগত এইটোৰ মিনিং হ'ল কমপ্লিমেণ্টেৰী মিনিং হ'ল কি ইয়াত যদি মই চাইন লিখোঁ চাইন এক্স অ'কে ইয়াত চাইন এক্স মাষ্ট বি ইকুৱেল টু কছ অফ এনেকুৱা এটা ভেলু তুমি 90 পৰা এক্স মাইনাছ কৰি দিয়া 90 পৰা এক্স মাইনাছ কৰি দিয়া এইটো ইকুৱেল হ'ব লাগিব ফৰ এক্সাম্পল চাইন 30 মাষ্ট বি ইকুৱেল টু কছ 90 মাইনাছ 30 কৰিলে মই 60 পাম মানে এইটো দুইটাৰ যোনটো এডিশ্যন কৰিলে মই পাব লাগে 90 ডিগ্ৰী আৰু ইয়াকে কোৱা হয় কমপ্লিমেণ্টেৰী এংগল ইয়াক কোৱা হয় কমপ্লিমেণ্টেৰী এংগল বিকজ কমপ্লিমেণ্টেৰী এংগল গম পোৱা যদি এংগল 1 প্লাছ এংগল 2 কৰি পেলাই মই 90 ডিগ্ৰী পাওঁ ডেট ইজ কল্ড এজ কমপ্লিমেণ্টেৰী এংগল আৰু এংগল 1 প্লাছ এংগল 2 কৰিলে যদি মই 180 ডিগ্ৰী পাওঁ ডেট ইজ কল্ড ছাপ্লিমেণ্টেৰী এংগল অ'কে ছাপ্লিমেণ্টেৰী এংগলছ আৰু কমপ্লিমেণ্টেৰী এংগলছ ত' আমাৰ ইয়াতে কমপ্লিমেণ্টেৰী এংগলছত ফ'কাছ কৰিব লাগিব চ' বিকজ চাইন 30 ইজ ইকুৱেল টু কছ 60 আৰু 30 প্লাছ 60 কৰিলে 90 পাওঁ চ' আমি ক'ব পাৰোঁ ইটছ ইন এ ৱে ইট ইজ কমপ্লিমেণ্টেৰী এংগলছ আৰু একেটা কমপ্লিমেণ্টেৰী এংগলছে মেটাৰ কৰে চ' কছ হ'ল আমাৰ কমপ্লিমেণ্টেৰী এংগল অফ চাইন কমপ্লিমেণ্টেৰী ৰেচিঅ' অফ চাইন চিমিলাৰলি কট হ'ল আমাৰ কাৰ 10 আৰু এইখিনি কজেক কাৰ হ'ল চেক অ'কে চ' একেটা বস্তু ন'টিছ কৰিবা মনত থ'বা লজিক আছে বহুতকেইটা বস্তু আমি লাহে লাহে ডিছকাছ কৰিম আজিৰ কাৰণে আমি ইমানে থওঁ চ' নেক্সট ভিডিঅ'ত আমি কণ্টিনিউ কৰোঁ অ'কে আজি ইয়াত থৈ দিওঁ আজি বেছিক ভিডিঅ' আছিলে ফাণ্ডামেণ্টেল আছিলে আজি ষ্টাৰ্টিঙৰ ভিডিঅ' আছিলে চ' তোমালোকে ভিডিঅ'টো চাবা ভালকৈ আৰু তোমালোকে নোটছ বনাবা এইটো ভিডিঅ'ৰ পৰা আৰু মই কোৱা মতে চাৰ্ট বনাই পেলাই নিজৰ পঢ়া টেবুলৰ ওচৰত থ'বা চ' ষ্টাৰ্টিঙৰ পৰা যদি কষ্ট কৰা না বেছিক পৰা কষ্ট কৰা না তেতিয়া তোমালোকৰ কি হ'ব এটা হাই লেভেল যোৱাৰ পাছত কষ্ট কৰিব নালাগে তেতিয়া চব বস্তু ইজি পাবা নিজৰ ওচৰত মই এইটো জানো চব জানো মই আৰামছে কৰি দিবা ষ্টাৰ্টিঙত যদি কষ্ট নকৰা একেটা বেছিক বস্তু যদি কষ্ট নকৰা তেতিয়া কি হ'ব ওপৰ যেতিয়া পাবা হাই লেভেল কুৱেশ্যন পাবা তেতিয়া মাথাটো কাম নকৰিব কিয় তোমাৰ ফাউণ্ডেশ্যনটো উইক হৈ আছে চ' ফাউণ্ডেশ্যনত ধ্যান দিয়া একেটা বস্তু ভালকৈ পঢ়া আৰু কেনেকৈ পঢ়িব লাগে মই বুজাই দিছোঁ কুৱেশ্যন কৰাৰ টাইমতে একেটা বস্তু ওচৰত থ'বা চ' ডেট একেটা হেল্প কৰিব অ'কে চ' আজি ভিডিঅ' ইয়াত এণ্ড কৰোঁ নেক্সট ভিডিঅ'ত লগ পাম